সুপার প্রাইমত এতিয়া সময় দিল্লী বার্তাৰ। দিল্লীৰ পৰা কি খবর আহিছে? বিজেপিৰ লোকসভাৰ প্ৰাৰ্থী হ'ব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু বিদেশ মন্ত্ৰী এছ জয়শংকৰ। দক্ষিণ ভাৰতৰ কোনো সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব দুই দিগ্গজ মন্ত্ৰী। কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে নিশ্চিত কৰিছে এই তথ্য। ৰাজ্যসভালৈ নিৰ্বাচিত হৈ দুয়োগৰাকীয়ে মোদী মন্ত্ৰীসভাত লাভ কৰিছিল গুৰুত্বপূৰ্ণ দপ্তৰ। এই সিদ্ধান্তই দক্ষিণ ভাৰতত বিজেপিক লাভান্বিত কৰিব বুলি নিশ্চিত হৈছে বিজেপিৰ থিংক টেংক। তামিলনাডুৰ স্থায়ী বাসিন্দা নিৰ্মলা সীতাৰমণে কৰ্ণাটকৰ পৰা নিৰ্বাচিত হৈছিল ৰাজ্যসভালৈ। তামিলনাডুৰ এই বাসিন্দা বিদেশ মন্ত্ৰী এছ জয়শংকৰো IFSৰ পৰা অৱসৰ লৈ পোনে পোনে মোদী মন্ত্ৰীসভাত স্থান পাইছিল জয়শংকৰে, আৰু তাৰ পাছতে গুজৰাটৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল এছ জয়শংকৰ। কিছুদিন পূৰ্বে পুনৰ গুজৰাটৰ পৰাই ৰাজ্যসভালৈ নিৰ্বাচিত হৈ আহিছে এছ জয়শংকৰ। আৰু এতিয়া এই দুয়োগৰাকী দিগ্গজ মন্ত্ৰীয়ে লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি দিল্লীৰ পৰা এইটো বাৰ্তা আহিছে। বিজেপিৰ লোকসভাৰ প্ৰাৰ্থী হ'ব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু বিদেশ মন্ত্ৰী এছ জয়শংকৰ। দক্ষিণ ভাৰতৰ কোনো সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব দুই দিগ্গজ মন্ত্ৰীয়ে কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে নিশ্চিত কৰিছে এই তথ্য। সপ্তমবাৰৰ বাবে ইডিৰ চমন অগ্ৰাহ্য কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আজি ইডিৰ কাৰ্যালয়ত উপস্থিত থকাৰ বাবে কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাই চমন জাৰি কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক। ইডিৰ চমন সন্দৰ্ভত দিল্লীৰ ৰাউছ এভিনিউ আদালতত গোচৰ চলি থকা পৰ্যন্ত ইডিৰ কাৰ্যালয়ত উপস্থিত নাথাকে বুলি স্পষ্ট কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। লক্ষণীয়ভাৱে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে ইডিৰ চমন অগ্ৰাহ্য কৰাৰ বাবে কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটোৱে কেজৰিৱালৰ বিৰুদ্ধে আদালতৰ কাষ চাপিছিল। আদালতত 16 মাৰ্চত আছে পৰৱৰ্তী শুনানি। আদালতত গোচৰ চলি থকা পৰ্যন্ত ইডিৰ কাৰ্যালয়ত উপস্থিত নহয় বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে কেজৰিৱালে। তাৰ পৰিপ্ৰেক্ষিততে আজি সপ্তমবাৰৰ বাবে ইডিৰ চমন অগ্ৰাহ্য কৰিলে কেজৰিৱালে। আৰু দিল্লীৰ পৰা বাৰ্তা এইবোৰ আহিয়ে আছে ধাৰাবাহিক গতিত। অৰবিন্দ কেজৰিৱাল নিজৰ স্থিতিত অটল। তেওঁ বাৰে বাৰে ইডিৰ চমন অগ্ৰাহ্য কৰিছে আৰু এই সন্দৰ্ভত আদালতত বিচাৰ চলি আছে। গোচৰটো এতিয়াও সমাপ্ত হোৱা নাই আদালতত। পৰৱৰ্তী তাৰিখ আদালতে নিৰ্ধাৰণ কৰি দিছে 16 মাৰ্চ। তাৰ পাছত কেজৰিৱালৰ স্থিতি কেনেকুৱা হয় কিয় হ'ব লক্ষণীয়। অপৰাধ জগতৰ কি কি খবৰ আছে সেয়া এইবাৰ আমি আপোনালোকক জনাম ক্ৰাইম ব্ৰাঞ্চ 18ত। বগালমৰাৰ নকল সোণ চক্ৰৰ বিৰুদ্ধে এইবাৰ বহিৰাজ্যত ৰুজু হৈছে গোচৰ। অন্ধ্ৰপ্ৰদেশৰ কুৰনুল জিলাৰ এখন থানাৰ লগতে বশিষ্ঠ আৰু বগালমৰা থানাত ৰুজু হৈছে তিনিটা গোচৰ। কিন্তু তাৰ পিছতো আৰক্ষীয়ে জালত পেলাব পৰা নাই মুছা খানৰ পৰা 6 লাখ টকা লুটি নিয়া ৰাজু আলী আৰু সুমিত নামৰ দুটা ধুৰন্ধৰক। প্ৰসংগ গড়চুকৰ সমীপত 6 লাখ টকা লুটপাতৰ ঘটনা। জালুকবাৰী আৰু লখিমপুৰ আৰক্ষীয়ে চলাইছে ঘটনাৰ তদন্ত। বঙালমৰাৰ নকল সোণৰ প্ৰবঞ্চক চক্ৰই চলাইছিল লুটপাত। সোণ বিক্ৰীৰ চলেৰে বহিৰাজ্যৰ লোকৰ ধন লুটা দুৰ্বৃত্তৰ দল এতিয়াও মুকলি আকাশৰ তলত। কিছুদিন পূৰ্বে হায়দৰাবাদৰ এজন লোকৰ পৰা দুজনীয়া দুৰ্বৃত্তই লুটিছিল নগদ 6 লাখ টকা। সোণ বিক্ৰীৰ চলেৰে লোকজনক গুৱাহাটীলৈ মাতিছিল দুৰ্বৃত্তই। কিন্তু সোণৰ বিপৰীতে নকল সোণ লোকজনৰ হাতত তুলি দিছিল দুৰ্বৃত্তই। তেতিয়াই ভুক্তভোগী মুছা খানে দুৰ্বৃত্তক এয়া নকল সোণ বুলি কৈছিল। কিন্তু দুৰ্বৃত্তই মুছা খানক প্ৰহাৰ কৰি লুটি লৈ গৈছিল 6 লাখ টকা। প্ৰথমবাৰৰ বাবে অসমলৈ অহা মুছা খানে এই ঘটনাৰ পিছতেই উভতি গৈছিল অন্ধ্ৰপ্ৰদেশলৈ আৰু কুৰনুল জিলাৰ আদুনী টাউন থানাত দাখিল কৰিছিল এজাহাৰ। অন্ধ্ৰপ্ৰদেশ আৰক্ষীয়ে সেই গোচৰৰ তথ্য প্ৰেৰণ কৰিছিল মহানগৰ আৰক্ষীলৈ। পিছে মহানগৰ আৰক্ষীয়ে উলিয়াব পৰা নাই দুৰ্বৃত্তৰ সন্ধান। ইফালে বঙালমৰাৰ নকল সোণৰ প্ৰবঞ্চক চক্ৰই সংঘটিত কৰা এই ঘটনাৰ তদন্ত শেহতীয়াকৈ আৰম্ভ কৰিছে লখিমপুৰ আৰক্ষীয়ে। যি মোবাইল নম্বৰেৰে দুৰ্বৃত্তই প্ৰথমে ভুক্তভোগী মুছা খানক যোগাযোগ কৰিছিল সেই দুয়োটা নম্বৰ আছিল 9394022551 আৰু 8472059526। সম্প্ৰতি এই দুয়োটা নম্বৰেই হৈ আছে সক্ৰিয়। পিছে প্ৰশ্ন হৈছে অসম আৰক্ষীয়ে দুয়োটা নম্বৰ পোৱাৰ পিছতো কিয় কৰায়ত্ত কৰিব পৰা নাই দুৰ্বৃত্ত। এইখন গুৱাহাটী মহানগৰীত বঙালবৰাৰ দৰে কাণ্ড সংঘটিত কৰি কেনেদৰে মুকলি আকাশৰ তলত ঘূৰি ফুৰিব পাৰে এনে দুৰ্বৃত্ত। এই ঘটনাৰ জৰিয়তে পুনৰ দুৰ্ধৰ্ষ অপৰাধীয়ে
মুকলি চেলেঞ্জ দিলে খাকি পোচাকধারী। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। আজিৰ দিনটোত মুখ্যমন্ত্ৰী কত কি কলে সেয়া এবাৰ আমি আপোনালোকৰ বাবে আগবঢ়াম। অপিএছ এনপিএছ প্ৰসংগক লৈও আজি উত্তাল হয় সদন। এনপিএছ বাতিল কৰি অপিএছ প্ৰৱৰ্তনৰ দাবী বিৰোধী পক্ষৰ। বিৰোধী পক্ষই কৰা প্ৰশ্ন সন্দৰ্ভত মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অখিলৰ প্ৰশ্নৰ উত্তৰ দি মুখ্যমন্ত্ৰীয়ে ক'লে, নক্সালৰ দৰে প্ৰশ্ন সুধিলে মই মৰি গ'লেও উত্তৰ নিদিওঁ। ইপিনে এনপিএছ বাতিলৰ দাবীৰে সদন ত্যাগ কৰে বিৰোধীয়ে। সদন ত্যাগৰ ঘোষণা পূৰ্ব পৰিকল্পিত। কালিৰ পৰা সামাজিক মাধ্যমত চলিছে এই বিষয়ে চৰ্চা। ইয়াৰ জৰিয়তে ভংগ কৰা হৈছে সদনৰ বিশেষাধিকাৰ। এই কথাও ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। যদি 80,000 মানুহক মাটিৰ পট্টা মোৰ চৰকাৰতে দিব লাগে, তেতিয়া আগতনো আমি ইমান দিন কিয় ভোটদান কৰি থাকিলো? আজি আপোনালোকে চাওক যে দুটা বছৰ আঢ়ৈটা বছৰৰ পিছৰ ভিতৰত আমি এনেকুৱা পুৰণা সমস্যাবিলাক সমাধান কৰিছো যিবিলাক আগত মানুহে যি কিবা কিবি কাৰণত পেলাই থৈ গুচি গ'ল। অকল সেয়ে নহয়, প্ৰথমটো কোভিড আহিলে, ভেকচিন দিয়া হ'ল, ICU কোভিড কেম্প দুটা বছৰ আমি পালো। দুটা বছৰৰ ভিতৰত আমাৰ অসমৰ কিমান পৰিৱৰ্তন হ'ল। মানুহে কৈছিলে যে ৰেচন কাৰ্ড নাই, এইবাৰ আমি 40,00,000 লোকক ৰেচন কাৰ্ড দিলো, আৰু যিখিনি বাকী আছে তেওঁলোককো আমি দিয়াৰ ব্যৱস্থা কৰিম। মাত্ৰ দুটা বছৰৰ ভিতৰত যেতিয়া মই চৰকাৰৰ দায়িত্ব লৈছিলো, চাকৰি বুলি ক'লেই ঘোষ, টকা নিদিয়াকৈ চাকৰি পোৱা কোনো ৰেকৰ্ডে নাছিল। 1,00,000 চাকৰি দিয়াটোতো এটা কথা, কিন্তু এই যে 1,00,000 চাকৰি আজি ল'ৰা ছোৱালীয়ে পালে, কোনেও ক'ব নোৱাৰে যে ঘোষ দি চাকৰি পাইছে। আমি অসমত চাকৰি নামত দালালি কৰা কমপ্লিটলি আমি বন্ধ কৰি দিলো। চাকৰি দালাল শেষ হ'ল, মাটি দালালি শেষ হ'ল। আজি এতিয়া মই চিলাপথাৰত আহোঁতে ল'ৰাবিলাকে মোক সোধে কি যে দাদা পুলিচৰ পুলিচৰ এডমিট কেতিয়া দিব? কোনেও নকয় যে দাদা মোক চাকৰিটো দিয়ক, খালি সোধে এডমিট কেতিয়া দিব। সিদিনাখন মই ধেমাজিত গৈছো, ল'ৰাবিলাকে কৈছে ধেমাজি ষ্টেডিয়ামখন ভাল কৰি দিয়ক। বোলে কিয় ভাল কৰিব লাগে? বোলে ৰাতিপুৱা দৌৰিব লাগে। তাৰমানে সকলোৱে বুজি পায় যে অসমত দালালি কৰিলে কাম নহ'ব, দৌৰা দৌৰি কৰিয়ে আমি ভাল কৰি যোগ্যতাৰ ভিত্তিত আমি চাকৰি ল'ম। কেইদিনমান আগতে অসমৰ কামাণ্ডো বেটেলিয়নৰ পাছিং আউট পেৰেড হ'ল। ফ্লাইটৰ পৰা আমাৰ হেলিকপ্টাৰৰ পৰা আমাৰ ল'ৰা ৰছী লৈ তলত নামি আহিছে। আৰ্মীয়ে আগতে এইবোৰ দেখুৱাইছিল, অসম পুলিচেও আজিকালি দেখুৱাব পৰা হ'ল। আগতে অমুকৰ ভাগিন, অমুকৰ ভতিজাক, অমুকৰ কাম কৰা ল'ৰা, অমুকৰ ড্ৰাইভাৰ। এতিয়া অসমখনত পৰিৱৰ্তন হ'ল। অৰুণোদয় আঁচনি যেতিয়া আমি আৰম্ভ কৰিছিলোঁ, তেতিয়া মানুহে কৈছিল ইলেকশ্যনৰ কাৰণে দিছে, দুদিন পিছত বন্ধ হৈ যাব। এতিয়া আপোনালোকে চিন্তা কৰক, ইলেকশ্যনৰ আগত 800 আছিল, এতিয়া 1,250 হ'ল। ইলেকশ্যনৰ আগত 18,00,000 আছিল, এতিয়া 28,00,000 হ'ল। তাৰমানে গছজোপা ডাঙৰ হৈ গৈ আছে। এইবাৰ আমি বাজেটত কৈছো যে আৰু 3,00,000 পৰিয়ালক আমি অৰুণোদয় আঁচনি দিম। ইফালে আজি ধেমাজি সমষ্টিৰ 12,510 খিলঞ্জীয়া লোকক ভূমিপত্তা প্ৰদান কৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে বিগত এবছৰ 9 মাহত ভূমিপত্তাৰ পৰা বঞ্চিত হৈ থকা খিলঞ্জীয়া লোকে এইখন চৰকাৰৰ দিনত নিজৰ ভূমিৰ অধিকাৰ পাবলৈ সক্ষম হৈছে। বসুন্ধৰা 2.0 যোগে ৰাজ্যৰ প্ৰায় 2,00,000 খিলঞ্জীয়া লোকক পত্তা প্ৰদান কৰিবলৈ সক্ষম হৈছে। অৰুণোদয়ৰ সংখ্যা 27,00,000 পৰা 30,00,000 বৃদ্ধি কৰিছে।
প্রায় 42 লাখ দরিদ্র সীমারেখার তলৰ পৰিয়ালৰ বাবে বিনামূলীয়াকৈ ৰেচন কাৰ্ড প্ৰদান কৰাৰ লগতে কিছুদিন পাছত প্ৰায় 35,000 নতুন চাকৰি প্ৰদান কৰা হ'ব। ৰাজ্যৰ মহিলাসকলৰ বাবে অহা 2, 3, 4, 5, 6 মাৰ্চত লাখপতি বাইদেউৰ বাবে ফৰ্ম জমা ল'ব। মেট্ৰিক পাছ কৰা ছোৱালীক 10,000 টকা, ডিগ্ৰীত 12,500 টকা আৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিলে 15,000 টকা একাউণ্টত দিয়া হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে। আজি আমাৰ নবগঠিত শিশিৰ বৰগাঁও সমষ্টিত ভূমিহীন লোকৰ মাজত 12,000তকৈ অধিক ভূমিপট্টা প্ৰদান কৰা হ'ল। মিছন বসুন্ধৰা দ্বিতীয় আঁচনিৰ অধীনত ধেমাজি জিলাত সৰ্বাধিক 38,000 পৰিয়ালে ভূমিৰ পট্টা লাভ কৰিলে। ই এটা বিৰল সাফল্য। মই ভাবোঁ মিছন বসুন্ধৰা 3ৰ অধীনতো আমি আন ব্যক্তিসকলকো ভূমিৰ পট্টা দিব পাৰিম। মই পুনৰ এবাৰ ধেমাজি জিলা প্ৰশাসন আৰু ধেমাজিৰ সকলো ৰাইজক অভিনন্দন জনাইছোঁ। জলডুবিৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, PRFৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, VGR PGRৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছে, আমি পৰীক্ষা কৰি আছোঁ তাক কেনেকৈ আমি কৰিব পাৰোঁ। ছুপাৰ প্ৰাইমত এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ। বেজালিৰ বিৰুদ্ধে কঠোৰ হোৱা চৰকাৰক কটাক্ষ কৰিলে অখিল গগৈয়ে। আঙুঠি আৰু ৰঙা সূতাৰে ভৰি আছে মুখ্যমন্ত্ৰীৰ দুয়োখন হাত। বিজ্ঞান প্ৰযুক্তি দপ্তৰৰ মন্ত্ৰী কেশৱ মহন্তৰ 10টা আঙুলিত আছে 11টা আঙুঠি। সদনতে এইখন চৰকাৰ বিৰাট অন্ধবিশ্বাসী বুলি ককৰ্থনা কৰিলে বিৰোধী বিধায়কজনে। উল্লেখযোগ্য যে চৰকাৰে তন্ত্ৰ মন্ত্ৰ বন্ধ কৰাৰ বাবে বিধেয়ক উত্থাপনৰ পাছত এনেদৰেই চৰকাৰক তুচ্ছ তাচ্ছিল্য কৰিলে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। অধ্যক্ষ ডাঙৰীয়া, আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ হাতত বহুত ৰঙা, সেইবোৰ কথা আনিব নালাগে, বহুত ৰঙা চিন আৰু আপুনি এতিয়া ৰিমুভ কৰিব না উইড্ৰল কৰিব, ৰত্ন দেখি এইবোৰ ইয়াত সেইটো কৰিব না নপৰিব। অধ্যক্ষ ডাঙৰীয়া অধ্যক্ষ মহোদয়, ৰঙা চিন যে বহুত যে আছে আমাৰ নাই, আমাৰ ফ্ৰী, এটাও আঙুঠিও নাই, সেইটো কৰিব না নপৰিব। অধ্যক্ষ ডাঙৰীয়া ইয়াত সেইটো কৈ দিলে ভাল হয়। মাননীয় অধ্যক্ষ মহোদয়, চাইলেণ্ট প্লিজ। মাননীয় অধ্যক্ষ মহোদয়, এইটো যে মই পিন্ধিছো মোৰ নিজৰ কল্যাণৰ কাৰণে পিন্ধিছো। এক মিনিট, যোনে দিছে পইচা লৈছে নে নাই প্লিজ, এক মিনিট প্লিজ অখিল গগৈ। মাননীয় অধ্যক্ষ মহোদয়, মানে নক্সাল ট্ৰেইনিং কেম্প আৰু এছেম্বলিৰ মাজত ডিফাৰেঞ্চটো থাকিব লাগে। অধ্যক্ষ মহোদয় এইটো মই পিন্ধিছো, এইটো মই কাকো এক্সপ্লইট কৰিবৰ কাৰণে পিন্ধা নাই, মোৰ ৱেলফেয়াৰৰ কাৰণে মই পিন্ধিছো, যাতে আপোনাৰ কালা নজৰৰ পৰা মই বাচি থাকিব পাৰোঁ। আনফালে সদনত অখিল গগৈক উভতি ধৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। সন্ধিয়া বিধানসভাত উপস্থিত নথকা অখিল গগৈয়ে একেবোৰ কথাকে বাৰে বাৰে কৈ থাকি সদনত বিৰক্তিকৰ পৰিৱেশ সৃষ্টি কৰে বুলি কটাক্ষ কৰিলে মন্ত্ৰীজনে। সন্মানীয় সদস্য অখিল গগৈ ডাঙৰীয়াৰ যিটো এমেণ্ডমেণ্ট, এইটো এমেণ্ডমেণ্ট মই কোন চাতেই নাকচ কৰিছো। আন্দোলনকাৰীসকলে হয়তো আজি ভয় খাই গৈছে, এইটো বিধানসভাত কোনোবা আন্দোলনকাৰী বহি আছে নে নাই সকলোৱে জানেই। আন্দোলনকাৰীসকলক যদি গাঁৱতে ধৰি ৰাখে তো কি বেয়া হ'ল, আন্দোলনকাৰীসকলৰ মটিভবিলাক ভাল নহয়েই। গতিকে আন্দোলনকাৰীক যদি VDPয়ে ধৰে পেচাদাৰী আন্দোলনকাৰীসকলে বেয়া পায়, গতিকে সেইটোত আমি ভাল পাওঁ, গতিকে সেইটো পোনচাতে নাকচ কৰিছো। আজি বাকী আন্দোলনটো বেয়া নেকি প্লিজ, গণতন্ত্ৰত আন্দোলনটো বেয়া নেকি প্লিজ, নৈৰাজ্যবাদী গণতন্ত্ৰত আন্দোলনটো নৈৰাজ্যবাদী আন্দোলন, নৈৰাজ্যবাদী আৰু হঠকাৰী আন্দোলন বেয়া। আপুনি গোটেই অসমখন মাৰি কাটি ছিঙি ভাঙি পেলোৱা আন্দোলনকাৰী, গতিকে আপোনাৰ উত্তৰ মোক নালাগে। গতিকে আপোনাৰ যিটো এই এমেণ্ডমেণ্ট মই পঞ্চায়তেই নাকচ কৰিছো, বাকীকেইটা এমেণ্ডমেণ্টো এই মুহূৰ্তত মই এমেণ্ডমেণ্ট বুলি মই এমেণ্ডমেণ্ট লোৱা নাই, কিন্তু ভৱিষ্যতে যিহেতু এইটো কণ্টিনিউচ প্ৰচেছ, ভৱিষ্যতে চৰকাৰে আপোনালোকৰ যিকেইটা পৰামৰ্শ সেই পৰামৰ্শকেইটা গ্ৰহণ কৰিম। দিছপুৰৰ ভিতৰৰ বাহিৰৰ পৰা বহুকেইটা খবৰ আহি আছে, তাৰ মাজতে কংগ্ৰেছ ক্ৰমাৎ হিমন্তমুক্ত হৈছে বুলি দাবী কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। হিমন্তমুক্ত কংগ্ৰেছহে প্ৰকৃত কংগ্ৰেছ বুলি উল্লেখ কৰি ভূপেন বৰাই কয় যে দুই এজন হিমন্তপ্ৰেমী কংগ্ৰেছী দলত আছিল,
এতিয়া সেইবোৰ আঁতৰি গৈ কংগ্ৰেছ সীমন্তমুক্ত হৈছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। উল্লেখযোগ্য যে শোণিতপুৰত আগন্তুক লোকসভা নিৰ্বাচন সন্দৰ্ভত কেইবাখনো বৈঠকত অংশগ্ৰহণ কৰে তেওঁ। তেজপুৰ লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ী কৰিবৰ বাবে সকলো ধৰণৰ ৰণকৌশল প্ৰস্তুত কৰা হৈছে বুলি সাংবাদিকৰ আগত ব্যক্ত কৰি বিজেপি চৰকাৰক মদৰ দোকান খোলা নতুন আইন বনোৱাৰ চিন্তা বাদ দিবলৈ আহ্বান জনায় ভূপেন বৰাই। হিমন্তমুক্ত কংগ্ৰেছে আচল কংগ্ৰেছ আৰু দিছপুৰৰ বাহিৰে ভিতৰে এই কথাবোৰ এতিয়া চৰ্চিত হৈ আছে। বিশেষকৈ কংগ্ৰেছৰ একাংশ নেতাই হিমন্ত বিশ্ব শৰ্মাক পোনপটীয়াকৈ সমৰ্থন দিয়া বিষয়টোক লৈ তুমুল প্ৰতিক্ৰিয়া হৈ আছে আৰু কংগ্ৰেছৰ অভ্যন্তৰত জোকাৰণিৰ সৃষ্টি হৈ আছে। কংগ্ৰেছ হাইকমাণ্ডে আনকি তলব কৰিছিল ভূপেন বৰাক দিল্লীলৈ আৰু বিৰোধী দলপতিকো তলব কৰা হৈছিল আৰু প্ৰধান সম্পাদকে কংগ্ৰেছ দলৰ আলোচনা কৰিছিল দুয়োগৰাকী নেতাৰ সৈতে। আৰু এতিয়া ভূপেন বৰাই কৈছে যে হিমন্তমুক্ত কংগ্ৰেছে আচল কংগ্ৰেছ, হিমন্তৰ প্ৰতি আনুগত্য প্ৰকাশ নকৰা যিসকল নেতা কংগ্ৰেছত আছে তেওঁলোকহে প্ৰকৃত কংগ্ৰেছী ভূপেন বৰাৰ এই দাবী। যিমানেই যি চল চাতুৰি নকৰক কিয় কেতিয়াও কংগ্ৰেছ দল তললৈ নাযায় বুলি উল্লেখ কৰে ভূপেন বৰাই। যে কংগ্ৰেছ লাহে লাহে হিমন্ত মুক্ত হৈছে এইটো হয়, দুই চাৰিজন তেওঁৰ ভাল পোৱা মানুহ আমাৰ মাজত আছিলে, এতিয়া লাহে লাহে হিমন্ত মুক্ত কংগ্ৰেছ মানে আচল কংগ্ৰেছ। চাওক, নিৰ্বাচনৰ সময়ত বিজেপিয়ে যিখন ভিজন ডকুমেণ্টছ উলিয়াইছিলে আমি সেইখন বেছিকৈ চাম, যে তাত যিবিলাক প্ৰতিশ্ৰুতি আছিলে, বানপানী মুক্ত অসম, দুৰ্নীতিমুক্ত অসম, নিবনুৱা মুক্ত অসম, এইবিলাক হ'লনে নাই? আইন নতুন নতুন যিমান মুখ্যমন্ত্ৰীয়ে বনায়, মই প্ৰথমতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কম আপুনি এখন আইন বনাওক কেনেকৈ অসমৰ নিবনুৱাসকলক আত্মনিৰ্ভৰশীল হোৱাৰ সুযোগ দিব পাৰিব। আজি আপুনি মদৰ দোকান বহাইছে, গাখীৰৰ উৎপাদন কিয় নবহায়? কণী উৎপাদন, মাছৰ উৎপাদন বহাত জোৰ নিদিয়ে কিয়? এতিয়া গাঁৱত আটাইতকৈ সহজতে পাব পৰা বস্তুটো হৈছে মদ। দেশী বিদেশী সব মদ আপুনি গাঁৱত পাব, কিন্তু দেশী বিদেশী মাছৰ উৎপাদন আপুনি বঢ়াবৰ কাৰণে চেষ্টা কৰিছে নেকি? আপুনি যদি সেইটোত লাগিলেহেঁতেন তেতিয়াওতো আমাৰ সংস্থাপন বাঢ়িলেহেঁতেন। আজি গামোচা বাহিৰৰ পৰা আহি আছে, চিকেন বাহিৰৰ পৰা আহি আছে, কণী বাহিৰৰ পৰা আহি আছে, প্ৰত্যেক দিনে ভাৰতবৰ্ষত 38 খেতিয়কে আত্মহত্যা কৰি আছে, নিবনুৱাই আত্মহত্যা কৰি আছে। আপুনি স্কুটি দিছে, তেল ভৰাবলৈ পইচা নাই, স্কুটি চকাত মামৰ লাগি গৈছে। আৰু এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ।